নমস্কাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এতিয়াৰ বাতৰিৰ সৈতে ষ্টুডিঅ'ত মই ভৱহন্ত। বাজেটখন ভাল, এয়া জনগণৰ বাজেট। শাসক পক্ষৰ এনে প্ৰতিক্ৰিয়াৰ বিপৰীতে শনিবাৰ কেন্দ্ৰীয় বাজেটক লৈ অসন্তুষ্টি প্ৰকাশ বিৰোধী দল সংগঠনৰ। আয়কৰ দাতা লৈ বৃহৎ সকাহ দাবীৰে নতুন কৰ বিত্তমন্ত্ৰীৰ বাজেটত। আয় আৰু ক্ৰয় ক্ষমতা বৃদ্ধিৰ লক্ষ্যৰে বাজেট 2020। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে শনিবাৰে দাখিল কৰিলে 2020-21 বিত্তীয় বৰ্ষৰ কেন্দ্ৰীয় বাজেট। কি আছে শনিবাৰৰ বাজেটত? বাজেটৰ পৰা কি পাব দেশৰ সাধাৰণ জনতাই? বাজেটখনক দেশবাসীৰ প্ৰত্যাশা পূৰণৰ বাজেট আখ্যা দি বিত্তমন্ত্ৰীগৰাকীয়ে কলে, বিকাশৰ দ্ৰুত গতিয়ে বৃদ্ধি কৰিব কৰ্মসংস্থাপন। প্ৰায় 3 ঘণ্টীয়া বাজেট ভাষণত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দিলে বহু আশাৰ বতৰা। জিলা চিকিৎসালয়েৰে সংলগ্ন কৰা হ'ব চিকিৎসা মহাবিদ্যালয়, খোলা হ'ব নেশ্যনেল পুলিচ আৰু ফৰেনচিক বিশ্ববিদ্যালয়, পৰিসৰ বৃদ্ধি কৰি ইন্দ্ৰধনুষ আঁচনিত সামৰি লোৱা হ'ব নতুন 12টা বেমাৰ। দেশৰ পৰ্যটন ক্ষেত্ৰৰ উন্নয়নৰ বাবে 2500 কোটি, প্ৰদূষণ নিয়ন্ত্ৰণৰ বাবে 4400 কোটি, স্বচ্ছ ভাৰত মিছনৰ বাবে 12300 কোটি, জলজীৱন প্ৰকল্পৰ বাবে 3.6 লাখ কোটি, স্বাস্থ্য খণ্ডৰ বাবে 69,000 কোটি, দেশৰ শিক্ষা খণ্ডৰ বাবে 99,300 কোটি। True to this vision for the historic structural reform, the goods and services tax has been gradually maturing into a tax that has integrated the country economically. It has consolidated numerous taxes and cesses to one tax and facilitated formalization of the economy. It has resulted in the efficiency gains in logistic and transport sectors. The turnaround time for trucks has witnessed a substantial reduction to the tune of 20% due to abolition of checkposts in the GST. বিপৰ্যস্ত অৰ্থনীতিক লৈ দেশজুৰি চৰ্চা অব্যাহত থকাৰ সময়তে বাজেট ভাষণত বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ দাবী এতিয়াও মজবুত হৈ আছে দেশৰ অৰ্থনীতি। জি এছ টিক দেশৰ অৰ্থনীতিৰ অন্যতম গাঁথনিগত সংস্কাৰ আখ্যা দি বিত্তমন্ত্ৰী সীতাৰমণৰ দাবী, জি এছ টিৰ বাবে অন্ত পৰিছে কৰ ব্যৱস্থাৰ ইন্সপেক্টৰ ৰাজ। জি এছ টিৰ জৰিয়তে দেশত 60 লাখ নতুন কৰদাতাৰ সৃষ্টি হোৱাৰো দাবী বিত্তমন্ত্ৰীৰ। The dreaded Inspector Raj has also vanished. It has also led to a significant benefit to MSME by way of enhanced threshold and composition limit. The effective tax incidence on almost every commodity came down substantially. Through several rate reductions, an annual benefit of 1 lakh crore rupees has been extended to consumers. It amounts to 10% reduction in overall tax incidence. An average household now saves about 4% of its monthly spends on account of reduced GST rates. কি লক্ষ্য নির্মলার দ্বিতীয়খন বাজেটৰ? দেশৰ কৃষকৰ আয় দুগুণ কৰাৰ লক্ষ্য 2020-21 বিত্তীয় বৰ্ষৰ বাজেটত। মীন উৎপাদন 200 লাখ টনলৈ বৃদ্ধি কৰাৰ লক্ষ্যৰে মীন পালকৰ বাবে সাগৰ মিত্ৰ আঁচনি বাজেটত। দেশৰ পৰা যক্ষ্মা ৰোগ সমূলি নিৰ্মূল কৰাৰ লক্ষ্যৰে নতুন শ্লোগান, যক্ষ্মা হাৰিব দেশ জিকিব। শিক্ষা খণ্ডৰ বাবে ধাৰ্য কৰা হৈছে 99,300 কোটি টকা। একেদৰে পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ বাবে ধাৰ্য কৰা হৈছে 1,23,000 কোটি টকা। ৰেল লাইনত ছলাৰ পেনেল সংযোগৰ আঁচনি ওলোৱা হৈছে 2020-21 বিত্তীয় বৰ্ষৰ বাজেটত। জম্মু কাশ্মীৰৰ উন্নয়নৰ বাবে 30,000 কোটি টকাৰ পেকেজ ঘোষণা কৰাৰ বিপৰীতে লাডাখৰ বাবে 5,900 কোটি টকাৰ পেকেজ নিৰ্মলাৰ বাজেটত। এই বাজেটে প্ৰতিফলিত কৰিছে ভাইব্ৰেণ্ট ইণ্ডিয়াৰ ছবি, এই দাবী বিত্তমন্ত্ৰীৰ। এনেদৰেই বহু প্ৰতিশ্ৰুতি, আশ্বাস আৰু ঘোষণাৰে দাখিল হ'ল বহু প্ৰতীক্ষিত 2020-21 বিত্তীয় বৰ্ষৰ বাজেট। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।
পুনৰবাৰ উন্মোচিত হৈছে অগপ নেতৃত্বৰ দুমুখীয়া স্থিতিয়ে। ফালে যদি নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে অগপ উচ্চতম ন্যায়ালয়ে কাষ চাপিছে, আনফালে আইনখন ৰূপায়ণৰ বাবে সহযোগিতাৰ আশ্বাস দিছে দলটোৰ নেতৃত্বই। নাগৰিকত্ব সংশোধনী আইন ৰূপায়ণত সম্পূৰ্ণ সহযোগিতা আগবঢ়াব অগপয়। পুনৰ উন্মোচিত হ'ল অগপ নেতাৰ দুমুখীয়া চৰিত্ৰ। দুখন নাও দুখন ভৰি দি বৈতৰণী পাৰ হ'ব বিচাৰিছে অগপয়। এফালে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ, আনফালে বিজেপি কেন্দ্ৰীয় নেতৃত্বক আইনখনৰ ৰূপায়ণত সহযোগিতাৰ আশ্বাস। এফালে নাগৰিকত্ব সংশোধনী বিৰোধী জনগণৰ ভোটৰ স্বাৰ্থ, আনফালে বিজেপি নেতাৰ আশীষ ধন্য হৈ মন্ত্ৰিত্বৰ লালসা। এনেদৰে দুই কুল ৰক্ষা কৰি চলিব বিচাৰিছে অগপ নেতাই। বিজেপিৰ নতুন সভাপতি জে পি নড্ডাক শুকুৰবাৰে সাক্ষাৎ কৰে অগপৰ এটা প্ৰতিনিধি দলে। মন্ত্ৰী অতুল বৰা, ফণীভূষণ চৌধুৰী, কেশৱ মহন্ত, সাংসদ বীৰেণ বৈশ্য আৰু কমলা কলিতাই শৰাই গামোচা যাচি অভিনন্দন জ্ঞাপন কৰে বিজেপিৰ নৱনিৰ্বাচিত সভাপতিগৰাকীক। সংবাদ মাধ্যমৰ সন্মুখত মুখ ফুটাই একো নকলেও এই সাক্ষাততে অগপ নেতৃত্বই অসমত নাগৰিকত্ব সংশোধনী আইন ৰূপায়ণত সম্পূৰ্ণ সহায় কৰাৰ আশ্বাস প্ৰদান কৰে জে পি নড্ডাক। লক্ষণীয়ভাৱে অসম গণ পৰিষদে উচ্চতম ন্যায়ালয়ত নাগৰিকত্ব সংশোধনী আইনৰ প্ৰত্যাহ্বান জনাই আবেদন দাখিল কৰিছে যদিও যোৱাটো শুনানিত অগপই নিয়োগ কৰা নাছিল কোনো জ্যেষ্ঠ অধিবক্তা। এনেদৰে দুই কুল ৰক্ষা কৰি নিজৰ গাদী ৰখাব বিচাৰিছে অগপ নেতাই। নতুন দিল্লীৰ পৰা পাৰ্থজ্যোতি বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট। অসম সাহিত্য সভাৰ সংশোধন হ'ব নেকি সংবিধান? সংবিধান সংশোধন কৰি ডক্টৰ পৰমানন্দ ৰাজবংশীয়ে উপদেষ্টা পদৰ সৃষ্টি কৰি পৰমাৰাজ অব্যাহত ৰাখিব বুলি চলিছে চৰ্চা, যাক লৈ এতিয়া ৰাজবংশীয়ে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। সংশোধন নহয় সাহিত্য সভাৰ সংবিধান, উপদেষ্টা নহয় ডক্টৰ পৰমানন্দ ৰাজবংশী। নিউজ 18ত প্ৰতিক্ৰিয়া পৰমানন্দ ৰাজবংশীৰ। অসম সাহিত্য সভাৰ পঞ্চসপ্ততিতম শুৱালকুছি অধিৱেশনৰ দ্বিতীয়টো দিন। অধিৱেশনৰ দ্বিতীয়টো দিনত অসম সাহিত্য সভাই অনুষ্ঠিত কৰিলে কাৰ্যনিৰ্বাহকৰ বৈঠক। শনিবাৰে কাৰ্যনিৰ্বাহক বৈঠকৰ পূৰ্বে উপদেষ্টা সম্পৰ্কীয় বিতৰ্কক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে সদ্যপ্ৰাক্তন সভাপতি ডক্টৰ পৰমানন্দ ৰাজবংশীয়ে। সভাপতিৰ ওপৰত কোনো নহয় সাহিত্য সভাত। মই ভাবোঁ অসম সাহিত্য সভাৰ সভাপতি তেখেতৰ ওপৰত কোনো উপদেষ্টাৰ প্ৰয়োজন নাই। সভাপতি সদায় সভাপতি। পদ্মনা গোঁহাই বৰুৱাৰ পৰা আৰম্ভ কৰি আজিলৈকে পৰমানন্দ ৰাজবংশীলৈকে অসম সাহিত্যৰ সভাপতিগৰাকী অসমবাসীয়ে এটা উচ্চ মৰ্যাদাসম্পন্ন জাতীয় জীৱনৰ ব্যক্তি বুলি ভাবে। তাত আৰু কোনো উপদেষ্টা নাখাটিব আৰু মই হ'ব নিদিওঁ। দেওবাৰে অসম সাহিত্য সভাৰ সভাপতি হিচাপে আনুষ্ঠানিকভাৱে পৰমানন্দ ৰাজবংশীৰ পৰা কাৰ্যভাৰ গ্ৰহণ কৰিব কুলধৰ শইকীয়াই। কুলধৰ শইকীয়াৰ জৰিয়তে সাহিত্য সভাই নতুনত্ব লাভ কৰিব বুলিও আশাবাদী ডক্টৰ ৰাজবংশী। আমাৰ অসম সাহিত্য সভাৰ এই জাতীয় অনুষ্ঠানটোৰ সভাপতি হিচাপে সেইগৰাকী এগৰাকী দক্ষ প্ৰশাসনীয় বিষয়া আৰু লগতে এগৰাকী বিশিষ্ট গল্পকাৰ যিগৰাকীয়ে সাহিত্য একাডেমী বঁটা লাভ কৰিছে, সেইগৰাকীক মানে কাইলৈ যাতে আমি দায়িত্ব দিব পাৰোঁ তাৰ কাৰণে গোটেই সমগ্ৰ আমাৰ আদৰণি সমিতিৰ কৰ্মকৰ্তাসকল আৰু অসম সাহিত্য সভাৰ কৰ্মকৰ্তাসকল আমি বিভিন্ন কাৰ্যসূচী জড়িত হৈ আছোঁ। আমি আশা ৰাখিছোঁ যে তেখেতৰ নেতৃত্বত অসম সাহিত্য সভা এটা নতুন গতি আৰু প্ৰাণ পাব। শনিবাৰে শুৱালকুছি সাহিত্য সভা অধিৱেশনৰ আদৰণি সমিতিয়ে উদযাপন কৰিলে আদৰণি সমিতিৰ সভাপতি তথা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 51 সংখ্যক জন্মদিন। 9 কিলোগ্ৰাম ওজনৰ কেক কাটি জালুকবাৰী সমষ্টিৰ বিধায়কজনৰ দীৰ্ঘায়ু কামনা কৰিলে তেওঁৰে একাংশ শুভাকাংক্ষীয়ে। মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱ আদৰণি সমিতিৰ সভাপতি, তেখেতৰ উপজাদিন উপলক্ষে আমি আজি আদৰণি সমিতিয়ে সিদ্ধান্ত লৈছিলোঁ যে তেখেতৰ উপজাদিনটো আমি ইয়াত উলহ মালহেৰে পালন কৰিম আৰু তেখেতক দীৰ্ঘায়ুজীৱী হওক তাৰ কাৰণে কামনা কৰি আৰু ভৱিষ্যতে অসমৰ যি উন্নতি কৰিছে এই উন্নতি যাতে ভৱিষ্যতে আৰু কৰিব পাৰে। সমৰ্থকসকলে দিলে হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ ধন্যবাদ।
দেওবাৰে লোকে লোকাৰণ্য হ'ব শুৱালকুছিৰ জ্যোতি ক্ষেত্ৰ। সকলোৱে অধীৰ আগ্ৰহেৰে বাট চাইছে দেওবাৰৰ দিনটোলৈ। শুৱালকুছিৰ পৰা ধীৰাজ দাসৰ সহযোগত কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সৈতে ৰাজু বৰুৱা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। দায়িত্ব লৈ অসম সাহিত্য সভাত ৰাজনীতিকৰ দপদপনি নচলিব বুলি ঘোষণা কৰিছিল নৱনিৰ্বাচিত বিষয়ববীয়াই। কিন্তু একেখন সাহিত্য সভাৰ অধিৱেশন পাতি ৰাজনীতিকলৈ পাৰি দিলে ৰঙাদলিচা। কেক কাটি উদযাপন কৰিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন। আমি কোনো কাৰণতে ৰাজনৈতিক ব্যক্তি ইয়াত প্ৰভাৱ পেলাব নিদিওঁ। সাহিত্য সভাত ৰাজনীতিকৰ দপদপনি নচলিব। আমি ৰাজনীতিৰ নেতাৰ দপদপনি অধিৱেশনত আমি মানি নলওঁ। দায়িত্ব লৈ প্ৰধান সম্পাদকৰ ঘোষণা। অসম সাহিত্য এখন অৰাজনৈতিক অনুষ্ঠান আৰু ইয়াত ৰাজনৈতিক নেতাৰ পৰিভৰ আমি কেতিয়াও মানি নলওঁ আৰু তেনেধৰণৰ কাম নকৰোঁ। শুৱালকুছিৰ অধিৱেশনত আমি কোনো ধৰণৰ ৰাজনীতিৰ প্ৰভাৱ পৰিব নিদিওঁ আৰু আমি নিজস্বভাৱে জাতীয় চৰিত্ৰ অক্ষুণ্ণ ৰখাৰ চেষ্টা কৰিছোঁ। সাহিত্য সভাই বিৰোধ কৰিছিল ৰাজ্য চৰকাৰৰ হৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উদ্যোগ লোৱা নাগৰিকত্ব সংশোধনী আইন প্ৰৱৰ্তন প্ৰক্ৰিয়াৰ। সেই অসম সাহিত্য সভাৰেই শুৱালকুছি অধিৱেশনত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেক কাটি জন্মদিন উদযাপন। অসম সাহিত্য সভাই কয় কি কৰে কি? সাহিত্য সভাৰ অধিৱেশনৰ ইতিহাসতেই নজিৰবিহীন ঘটনা। আমাৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱ আদৰণি সমিতিৰ সভাপতি, তেখেতৰ উপজাতি দিন উপলক্ষে আমি আজি আদৰণি সমিতিয়ে সিদ্ধান্ত লৈছিলোঁ যে তেখেতৰ উপজাতি দিনটো আমি ইয়াত উলহ মালহেৰে পালন কৰিম। ইতিমধ্যে আমাক এই অনুষ্ঠানৰে বিভিন্ন উপসমিতি আছে, এই বিভিন্ন উপসমিতিসমূহে ইতিমধ্যে বিভিন্ন জেগাত কেক কাটি আলোড়ন পূৰ্ণ অনুষ্ঠান আৰম্ভ কৰিছে। গাম্ভীৰ্য কাহিনীবাই নাইকিয়া হ'ল, এতিয়া বিষয়ববীয়াৰ কথাৰ লতৰ পতৰ। সাহিত্য সভাৰ নেতৃত্বৰ আসন শুৱনি কৰা মন্ত্ৰীৰ মাতৃয়ে ব্যক্তিগতভাৱে পুত্ৰৰ জন্মদিন পতা হলেও বেলেগ কথা আছিল। পিছে ৰাজনীতিকৰ দপদপনি বাদেই এতিয়া খুদ সাহিত্য সভাই ৰাজনীতিকলৈ পাৰি দিছে ৰঙাদলিচা। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু ইফালে উদুলি মুদুলি দিহিঙীয়া মহুৰা পথাৰ কাজিৰঙা সমন্বয় ক্ষেত্ৰ প্ৰস্তুতি চলিছে শংকৰদেৱ সংঘৰ 89 সংখ্যক অধিৱেশনৰ। অধিৱেশনৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হ'ব এখন বৃহৎ আকাৰৰ ৰাজহংস যান। বৰ্তমান পূৰ্ণগতিত চলিছে ৰাজহংস যানৰ নিৰ্মাণ কাৰ্য। 5 ফেব্ৰুৱাৰীৰ পৰা নুমলীগড়ত অনুষ্ঠিত হ'ব শংকৰদেৱ সংঘৰ 89 সংখ্যক অধিৱেশন। দিহিঙীয়াৰ মহুৰা পথাৰ কাজিৰঙা সমন্বয় ক্ষেত্ৰত চলিছে ব্যাপক প্ৰস্তুতি। অধিৱেশনৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হ'ব এখন বৃহৎ আকাৰৰ ৰাজহংস যান। বৰ্তমান পূৰ্ণগতিত চলিছে নিৰ্মাণ কাৰ্য। অধিৱেশনৰ মুখ্য আকৰ্ষণ ভাগৱত শোভাযাত্ৰাৰ বাবে নিৰ্মাণ কৰা হৈছে এই বৃহৎ আকাৰৰ হংস যান। ৰাজহংসৰ আৰ্হিত নিৰ্মাণ কৰা এই ৰথখনত থাকিব এটা নামঘৰ, মণিকূট আৰু গুৰুৰ আসন। 2 তাৰিখৰ ভিতৰত আমাৰ শেষেই হ'ব, কাম প্ৰায় হৈ আহি আছে। এইটো দীঘল প্ৰায় 40 ফুট আৰু বহলটো 12 ফুট। ইয়াত মানে এটা নামঘৰ থাকিব আৰু সেই নামঘৰৰ নাম প্ৰসংগ কৰি থাকিব। ৰথৰ ওপৰতে 7জন ভকতে নাম কীৰ্তন কৰি ভাগৱত শোভাযাত্ৰাৰ সৌন্দৰ্য বৃদ্ধি কৰিব। ডেৰগাঁৱৰ ৰাজুমণি হুছেইন নামৰ এজন ব্যক্তিয়ে শংকৰদেৱ সংঘলৈ দান কৰা এখন ট্ৰাক গাড়ীক গুৱাহাটীৰ এজন শিল্পীয়ে এনেদৰে ৰাজহংসৰ আৰ্হিত নিৰ্মাণ কৰিছে এই ৰথখন। নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া, নিউজ 18 অসম, নৰ্থ ইষ্ট। অসমৰ কৃষ্টি সংস্কৃতিত মুগ্ধ অষ্ট্ৰেলিয়ান পৰ্যটক জয়তীয় বীৰ লাচিত বৰফুকন মৈদামত উপস্থিত হৈ বিদেশী পৰ্যটকে পৰিধান কৰিলে জাতীয় সাজপাৰ। এহাল বিদেশী যুৱক যুৱতী, যুৱতীগৰাকীৰ পিন্ধনত খাতি অসমীয়া সাজপাৰ আৰু যুৱকজনৰ কান্ধত অসমীয়াৰ স্বাভিমান গামোচা। সাতসাগৰ 13 নদী পাৰ হৈ যুৱক যুৱতীহাল উপস্থিত হ'ল জাতীয় বীৰ লাচিত বৰফুকন মৈদামত। আপুনি প্ৰত্যক্ষ কৰা এই যুৱকজনৰ নাম হৈছে নাথন লিটল আৰু যুৱতীগৰাকীৰ নাম ব্ৰাণ্ডি ফক্স। এওঁলোক সুদূৰ অষ্ট্ৰেলিয়াৰ। অসমৰ কৃষ্টি সংস্কৃতিৰ উমান ল'বলৈ আহি
শনিবারে উপস্থিত হয় যোরহাটর হুলুঙাপাড়াস্থিত জাতীয় বীর লাচিত বরফুকনের মৈদামত। টাই আহোমসকলের পরম্পরাগত অনুষ্ঠান মেডাম মেফ্রিত অংশ লওয়া এই দুগৰাকী বিদেশী পর্যটক সকলোরে বাবে আকর্ষণের কেন্দ্রবিন্দু হয়ে পড়ে। বিনন্দিয়া পরিবেশত মুগ্ধ হয়ে নাথন লিটিলে কলে, We know a little bit about it and we're just learning today while we're visiting about the culture of Assam and the place we are currently at. Just to see all over India and learn about the different cultures and the different food and meet different people and just explore India. Feel very good about India and Assam. It's a very beautiful place. Everybody is very friendly. There's lots of traditions and cultures. Tomorrow we are going to Majuli, the river island. To explore and have a look around and see what it's all about. অসমীয়া পাট কাপোৰৰ প্ৰেমত পৰা ব্ৰান্ডি ফটছে কেৱল পাট কাপোৰ পৰিধানই নহয়, যুৱতী গৰাকীৰ ডিঙিত জিলিকি থাকিল অসমীয়া গহনা। Really happy to be wearing it and happy that my friends have given it to me to wear today. Yeah, it's really nice. Yeah, it's really nice and I feel proud to be wearing it here in Assam. It's really special. বিদেশী পর্যটকর অসম্প্রীতিত আপ্লুত হয়ে পড়ে স্থানীয় লোকসকল। টিয়কৰ পৰা দিগন্ত হাজৰিকা, রিপোর্ট নিউজ 18, অসম নর্থ ইষ্ট।